योगा इन ब्यूटी विथ रिमी चेनेल लो हकुले के स्वागत जानाइछो आखा रखिछो भगवानर आखिबाट निश्चय हकुले भाले आसे आजि आपलोगर कारणे अन्य एटी नतुन मिनी ब्लग लइछो एबार हाउन महर आठटा होमबार परिछे आरो हाउन महर देवादिदेव महादेवक हकुले पूजा अर्चना करे नहय जानो आरो घरते आमी हाउन महर जिमाते पूजा नकरों किय मन्दिरले उलाइ गय एगसि बन्ती नजालेले मनटो भाले ना लागे आरो आखा रखिछो मोर ए मिनी ब्लग तो हकुले हेकुलेके साबो बुलि आरो साइ भाल लागिले कमेन्ट करि जानाबो आरो लगते लाइक शेयर एंड सब्सक्राइब करिबले नापाहरिबो प्रथमे घरते पूजा करिबार कारणे घरते जिमानखिनि फुल आसे सिंगि लैछो इमान भालदरे नीति नियम नजानो होरपा जिखिनि हिकेइछो तेनेदर करिबले बिचारिछो प्रथमे घरत पूजा करिलम तार पिसन मन्दिरले उलाइ जाम फुलर लगते देवादिदेव महादेवक अर्पण करिबार कारणे बेलपातु लागिबो आरो आमार घरत बेलपान नाइ किन्तु घरर सते एजुपा बेलगस आसे आमार घरर काखते ভাবিছো তালে যাও আৰু দেখিছেনে আজি বতৰটো হসেকে বিৰা ধুনিয়া হয় বৰখন বতৰ এতিয়া বৰখন নাই এই জপা বেলগছ 2-3 কিলামান জেনতেন বেলপাত পালে হ'ব যাওঁচোন সিঙিলং কে কিলামান সিঙিব পাৰো এফালে ফোন ধৰি আছো তলফাল তলত গুটি বুকা বৰখন বতৰ আৰু দেখিছেনে কেনেদৰে সিঙিছো মই 2-3 কিলামান জেনতেন সিঙিলং আৰু যেনে তেনে মই 2-3 কিলামান বেলপাত সিঙিছো এফালে হাতত এফালে ফোন আৰু তলত বুকা দেখিছেনে বেলপাত সিঙি মই কোড ৰাখিছো ৱালৰ ওপৰত একো নাই যেনে তেনে 3 কিলামান সিঙি ল'লে হ'ব কাৰণ 2 কিলামান পাত মন্দিৰত দিমকে আৰু 1 কিলামান নিজৰ ঘৰত অৰ্পণ কৰিম ৰাতিপুৱাই মই য়োগা ক্লাছ কৰা ডাইৰেক্ট মাৰ ঘৰলৈ গৈছিলোঁ মাৰ ঘৰৰ পৰা অলপমান ফুল আনি থৈছোঁ আৰু সকলো ঘৰত পৰা ফুল আনিবলৈ ভাল নালাগে যিমান যি ধৰক নিজৰ ঘৰত ফুল চিঙি ভাল লাগে আৰু সকলোৱেতো ঘৰে ঘৰে ফুল বিচাৰি ফুৰিবতো নোৱাৰি আৰু নিজৰ ঘৰত লাগিলে দুপাহে থাকক সেই দুপাহ ফুলে অৰ্পণ কৰিবলৈ মন যায় নহয় জানো এতিয়া ভাবিলোঁ অশোক ফুলজোপা লাগি আছে ইয়াৰ পৰা দুপাহমান ফুল চিঙি লওঁ জানেনে এই গছজোপাত এটা গুটি লাগে ৰঙা ৰঙা ফুলৰ মাজত খাবলৈ কিন্তু বিৰাট ভাল হয় আপোনালোকে কিন্তু নাখাবা মই সদায় খাওঁ যেতিয়া পকে খাওঁ আজিলৈকে কিন্তু একো অপকাৰ হোৱা নাই মিঠা মিঠা হয় খাব পাৰি এতিয়া দেখিছেনে এইকেইটা গুটি হয় মই কি প্ৰথমে কি কৰিছোঁ ফুলখিনি চিঙাৰ আগতে গুটিকেইটা চিঙি লৈছোঁ খাবৰ কাৰণে সঁচাকৈ বিৰাট মিঠা হয় খাবৰ কাৰণে আপোনালোকে কিন্তু নাখাব কাৰণ মোৰ ইয়াৰ বিষয়ে বিশেষ একো জ্ঞান নাই মই নিজেহে খাওঁ আজিলৈকে কিন্তু একো হোৱা নাই মোৰ এতিয়া ফুল চিঙা হৈ গ'ল এয়া দেখিছে ঘৰৰ পৰা অলপমান ফুল আনিছিলোঁ ঘৰত চিঙা এই ফুলখিনিৰে এতিয়া মই মহাদেৱক পূজা কৰিম মই বিশেষ নীতি নিয়ম নাজানো যি জানো তেনেদৰে কৰিব লৈছোঁ সদায় মই সোমবাৰে খীৰ বনাওঁ দেখিছে এয়া মই খীৰ বনাই দিছোঁ মই জনমতে সোমবাৰে সদায় খীৰ বনাব লাগে আৰু প্ৰসাদৰ নামত সদায় মই মহাদেৱক খীৰ এনেদৰে অৰ্পণ কৰোঁ ঘৰত পূজা কৰা হৈ গ'ল এতিয়া মই মন্দিৰলৈ যাওঁ আপোনালোকেও চাগে মোৰ ব্লগটো চাই আছে নহয় জানো আশা ৰাখিছোঁ চাই ভাল পাব বুলি চাই ভাল লাগিলে কমেণ্ট কৰি জনাব লগতে শ্বেয়াৰো কৰি দিব আজি মোৰ মন্দিৰলৈ যোৱাটো বহুত লেট হৈ গ'ল কাৰণ ৰাতিপুৱাই মোৰ 3টামান য়োগা ক্লাছ থাকে য়োগা ক্লাছবোৰ কৰাই ঘৰত কাম বন কৰিহে মই এতিয়া মন্দিৰলৈ আহিছোঁ মই আহিছোঁ গোলাঘাটৰ কুমাৰপতিত থকা মন্দিৰটোলৈ বিয়া নোহোৱাৰ আগত সৰু প্ৰায় এই মন্দিৰটোলৈকে আহোঁ বিয়াৰ পিছত ঘৰৰ ওচৰতে পাঁচালিত এটা মন্দিৰ আছে তালৈ যাওঁ কিন্তু আজি ভাবিলোঁ সৰুতে যিটো মন্দিৰলৈ আহোঁ আজি ভাবিলোঁ ইয়ালৈকে আহোঁ প্ৰথমে আহিলোঁ আহি পেলাই ইয়াত যেনেদৰে পূজা কৰিব লাগে যিদৰে পানী দিব লাগে ঢালিব লাগে ঠিক তেনেদৰে ঢালি মেলি পূজা চূজা কৰাৰ পিছতহে আপোনালোকক এনেদৰে মই ব্লগত এই মন্দিৰৰ ভিতৰটো দৰ্শন কৰাইছোঁ আশা ৰাখিছোঁ সকলোৱে কুমাৰপতিত থকা এই মন্দিৰটোৰ ভিতৰটো দৰ্শন কৰক আৰু এই মন্দিৰটো দৰ্শন কৰাৰ পিছত যাতে সকলো মানুহে মনৰ কামনা পূৰণ হওক লগতে মোৰো মনৰ কামনা পূৰণ হওক ইয়াতে মই ইয়াত পূজা কৰিলোঁ পূজা কৰাৰ পিছত ইয়াৰ পৰা এতিয়া যাব লৈছোঁ এই মন্দিৰতে এজন বাবা থাকে সেই বাবাজনক সেৱা কৰিলোঁ তেখেতে আমাক বিভূতি লগাই দিলে ধুনীয়াকৈ পূজা চূজা কৰা হৈ গ'ল এতিয়া আমি যাব ওলাইছোঁ আজি বতৰটো ধুনীয়া আৰু মন্দিৰ আহিও ভালো লাগিলে এই মন্দিৰটোলৈ অহাৰ মোৰ এটা কাৰণেই হ'ল যেতিয়া আমি চাকি গছ জ্বলাওঁ নিজে নিজে নুনুমাললৈকে উঠাই নিদিয়ে সেইটো কাৰণে ভাল লাগে আৰু মানুহৰ ভিৰ হ'লে উপায় নাই উঠাই দিব লাগে কিন্তু এই মন্দিৰটোত যেতিয়ালৈকে নিজে নুনুমায় তেতিয়ালৈকে চাকি গছ জ্বলি থাকিবলৈ দিয়ে এতিয়া মই ইয়াৰ পৰা ওলাই আহিছোঁ 12:30 বাজি গ'ল পেটটোৱে কিবা এটা কৈছে মানে বিৰাট ভোক লাগিছে আজি সোমবাৰ ব্ৰতত আছোঁ ভাবিলোঁ মাৰ ঘৰলৈ যাওঁ গৈ পেলাই প্ৰথমে তাত কিবা এটা খাই লওঁ এতিয়া মই মন্দিৰৰ পৰা ওলাই আহিলোঁ মাৰ ঘৰ আহি মই পালোহি প্ৰথমে এটাই বাজি গ'ল আহি পাওঁতে এতিয়া দুধ আৰু মাখনা খাই লৈছোঁ আপোনালোকে সকলোৱে যদি মোৰ ব্লগটো চালে চাই যদি অলপ হ'লেও ভাল পালে প্লিজ প্লিজ য়োগা এণ্ড বিউটি উইথ ৰিমি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগতে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব